নমস্কাৰ সকলোকে সাদৰ সম্ভাষণ জনাই মই হপুন পিয়াখি প্লাবিতা পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ আশা কৰোঁ আপোনালোক সকলো কুশলে আছে আজি মই আমাৰ মোৰ বা আৰু জোনাই থকা ভণ্টী আহিছোঁ লখিমপুৰলৈ এটা বিশেষ কামত আহি আছোঁ কাৰণটো মই আপোনালোকক পিছত জনাম আৰু মিছ কৰি আছোঁ সৰু ভণ্টীক আমি গোটেই চাৰিজনী অহা কথা আছিলে কিন্তু তাইৰ ইলেকশ্যন ডিউটি পৰিলে সেইকাৰণে আহিব নোৱাৰিলে আৰু এতিয়া আমি বগী নদী পালোহি বগী নদীত অলপ গাড়ীখন ৰখাইছোঁ আপোনালোকে চাই থাকিব কেনেকুৱা পায় ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু মোৰ নতুন নতুন ন'টিফিকেশ্যন তৎক্ষণাত পাই থাকিবলৈ আপোনালোকে ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি হিটিং কৰিবলৈ একেবাৰে পাহৰি নাযাব গতিকে মই মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ আমি লখিমপুৰৰ চেতিয়া গাঁও পালোহি আৰু এখন বিশেষ ঘৰত উপস্থিত হৈছোঁহি এয়া হৈছে লখিমপুৰৰ প্ৰখ্যাত স্বৰ্গীয় কাশীনাথ বৰুৱা পুঠাদেউতাৰ ঘৰ এই ঘৰখনতে কাশীনাথ পুঠাদেউতা আৰু ভুৱনেশ্বৰী এনাইদেৱে নিজৰ 10টি সন্তানৰ লগতে বৰজনাত সুখেশ্বৰ বৰুৱাৰ 4টি সন্তান অৰ্থাৎ আমাৰ মাহঁতৰ 5টি ককাই ভনীৰ 4টিৰে সৈতে মুঠ 14টি সন্তানক তুলিতালি মানুহ কৰিছিল লখিমপুৰৰ সাহিত্য সংগীত সমাজ জীৱনৰ কঠিয়াতলীস্বৰূপ আমাৰ বাবে অতি মৰম আৰু আদৰৰ এই ঘৰখনে সুখ আনন্দৰ লগতে দুখ বেদনাৰ সুমনীয়া বুকুত সামৰি বহু যুগ ধৰি ৰৈ আছে সময়ৰ সাক্ষী হৈ এই ঘৰখনতে 1944 চনত মাতৃৰ কোলা শুৱনি কৰিছিলহি পাছলৈ নীলিমা লাহন হিচাপে প্ৰখ্যাত আমাৰ নীলিমাহীয়ে কিন্তু অতি দুখৰ বিষয় যে যোৱা 22 ফেব্ৰুৱাৰী 2022 তাৰিখে মাহী পৰলোকলৈ গমন কৰে মাহীৰ চৰণত শ্ৰদ্ধাঞ্জলি যাচিছোঁ আজি মাহীৰ আদ্য শ্ৰাদ্ধৰ তৃতীয় দিন লখিমপুৰৰ পূৰ্বাঞ্চল সাহিত্য সভাই মাহীৰ স্মৃতিচৰণ সভা আয়োজন কৰিছে অনেক গুণমুগ্ধই মাহীৰ স্মৃতিচৰণ সভাত অংশগ্ৰহণ কৰি মাহীৰ গুণাৱলী স্মৰণ কৰিছে মাহী বহু গুণৰ অধিকাৰী আছিল লখিমপুৰৰ একাডেমী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষাৰূপে অৱসৰ যেতিয়া গ্ৰহণ কৰাটো মাহীৰ একালৰ সহকৰ্মীসকলে তেখেতৰ ধৈৰ্য মৰম আৰু কৰ্মপটুতাৰ প্ৰশংসা কৰি বক্তব্য আগবঢ়াইছে এনেদৰে সমাজ সংগঠন আৰু সমাজসেৱী নীলিমাহীৰ বিষয়েও এই সভাত আমি বহু নজনা কথাই জানিব পাৰিলোঁ মাহী আছিল এসময়ৰ লখিমপুৰৰ প্ৰথম অভিনেত্ৰী নীলি বাইদেউ মানে মোক এটা গীত গাব লাগিছিলে ফোনত তাই পাহৰিলে এই ফোনতে গীতটো গাচোন মই লিখি লওঁ সেইটো বহুত পুৰণা গীত মোৰ আকৌ গালে মনত ৰৈ যায় আহি যায় সেইকাৰণে মানে গাইছিলোঁ সেইটোকে আকৌ এবাৰ গালি ধৰা আপুনি পাহৰি খেলিছে ধূলিৰ খেলা শিৰোনাম শ্ৰদ্ধাঞ্জলি আজিৰ দৰে আছিল সেইদিনবোৰ য'ত জোন বেলি তৰাৰ সতে প্ৰকৃতিৰ পৰেশত হাতে হাত মিলাই জীৱন বাটত আগবাঢ়িছিলোঁ এখোজ দুখোজকৈ মৰমবোৰ বিলাই দিছিলা তুমি চকুৰ চিনাকিবোৰ অবুজ সাধৰ হৈ ধুলি কুঁৱলি ডাৱৰৰ মাজত বিদায়ৰ ক্ষণগণা আপোনজনৰ হিয়াৰ মাজত সেউজীয়া প্ৰেমৰ মাজত মৰম স্নেহৰ আকুলতাৰে সদায় থাকিবা আপোন হৈ আমাৰ বুকুত মৃত্যু ভাগ আমি সজাই তুলি এটা স্বপ্নৰ আকাৰে সপোনৰ আকাৰে ফুল হৈ ফুলিবৰ কাৰণে আমি সজাই তুলিম আৰু ৰঙীন কৰি তুলিম এয়া আমাৰ মৰমৰ কৌশিকদা যিয়ে আমাৰ বৃহৎ পৰিয়ালটিক বান্ধি ৰাখিছে সকলোৱে চিনি পায় সোণাপুৰ মাজুলী শদিয়া গোৱালপাৰাৰ ডেকাচাং ৰিজৰ্টৰ সৃষ্টিকৰ্তা মনগীত অনুষ্ঠানৰ উদ্যোক্তা প্ৰাগ চিনে এৱাৰ্ডৰ উদ্যোক্তা সাংস্কৃতিক কৰ্মী উদ্যোগী উদ্যমী আমাৰ গৌৰৱ কৌশিকদা আপোনালোকে উপস্থিত থাকি আৰু আপোনালোকৰ মূল্যৱান বক্তব্য মাৰ প্ৰতি যিখিনি কথাই মোৰ হৃদয়ত লাগিছে আজি জীৱনৰ বাটত গোলাপ বুটলোতে মাহীয়ে কাঁইটৰ গভীৰ ক্ষেতেৰে ক্ষতবিক্ষত হ'ব লগা হৈছিল
দেখেতৰ স্বামী এসময়ৰ ৰাজনীতিবিদ প্ৰয়াত লেখন লাহনদেৱৰ লগতে পুত্ৰ অভিযন্তা নীলোৎপল লাহনক তেওঁ আচলতে হেৰুৱাব লগা হৈছিল। ইহ সংসাৰত তেওঁ নীলাক্ষী আৰু নীনা দুগৰাকী কন্যা এৰি থৈ যায়। অনুষ্ঠানত উপস্থিত আছিল পৰিয়াল পৰিজন, লখিমপুৰৰ গুণী জ্ঞানী বহু ব্যক্তি, লগতে অসমৰ প্ৰকৃতি সংৰক্ষণৰ অক্লান্ত কৰ্মী তথা বৌদ্ধ দৰ্শনৰ গৱেষক শ্ৰীযুত সম্যদীপ দত্ত। সম্যদীপ দত্তৰ নতুনকৈ প্ৰকাশিত অসমৰ অৰণ্য, অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যান নামৰ এই গ্ৰন্থখন উপহাৰ হিচাপে আগবঢ়াইছে সম্যদীপ দত্ত আৰু তেখেতৰ সহধৰ্মিনী কানৈ মহাবিদ্যালয়ৰ অধ্যাপিকা মাননীয়া মৰমী তালুকদাৰ বাইদেৱে। নিজৰ আপোন মানুহবোৰক হেৰুওৱাৰ বেদনাই মন গধুৰ কৰি তুলিছে। মামুবা আৰু নীনালৈ মনে মনে সমবেদনা জনাইছোঁ। আমাৰ মাজৰ পৰা চিৰদিনৰ বাবে আঁতৰি যোৱাসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি যাচিছোঁ। আজিলৈ তেনেহ'লে মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। টেক কেয়াৰ, বাই বাই।